নরেন্দ্র মোদীর তথ্য প্রদান করার ফল পালে জনসংযোগ বিষয়ায়। এখন এখন স্থায়ী সেলফি বুথত খরচ হয়েছিল 6.25 লাখ টাকা। RTIৰ প্ৰশ্নৰ উত্তৰত এই তথ্য প্ৰদান কৰিছিল চেণ্ট্ৰেল ৰেলৱেৰ এগৰাকী বিষয়াই। তাৰ পাছতেই কাৰ্যকালৰ মাত্ৰ 7 মাহতেই কাৰণ নেদেখুৱাকৈয়ে বদলি মুখ্য জনসংযোগ বিষয়াক। বিজেপিৰ বিৰুদ্ধে শাসনৰ নামত দমন কৰাৰ অভিযোগ বহুদিনৰে পৰা উত্থাপিত হৈ আহিছে। শেহতীয়াকৈ কেইবাটাও সংবেদনশীল বিষয়েৰে বিজেপি অধিক সমালোচিত হৈ আহিছে। কেতিয়াবা যদি দমনৰ অভিযোগ, আন কেতিয়াবা যৌন নিৰ্যাতনৰ অভিযোগ বিজেপিৰ নেতাকৰ্মীৰ বিৰুদ্ধে। ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈয়ে বিগত বৰ্ষৰ পৰাই বিজেপি সাংসদ তথা ভাৰতীয় মল্ল যুঁজাৰু ফেডাৰেশ্যনৰ প্ৰাক্তন অধ্যক্ষ ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। আনকি খেলুৱৈসকলে নিজৰ ৰাষ্ট্ৰীয় পদকেই ঘূৰাই দি ক্ষান্ত থকা নাই। যি খেলৰ বাবে বিশ্বজুৰি প্ৰসিদ্ধ হৈছিল মল্লযুঁজাৰু সাক্ষী মালিক, সেইগৰাকী খেলুৱৈয়ে পৰিচিতি লাভ কৰা খেল জগতৰ পৰাই চিৰদিনলৈ বিদায় লৈছে। ইয়াতকৈও ডাঙৰ কথা যে হিন্দু বেনাৰস বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীক মাছ ৰাস্তাতেই আগভেটি ধৰি জোৰ জবৰদস্তি অশালীন ব্যৱহাৰ কৰাৰ লগতে কাপোৰ খুলিবলৈ বাধ্য কৰি ভিডিঅ' প্ৰস্তুত কৰিছিল 3 যুৱকে। অৱশ্যে ঘটনাৰ প্ৰায় 2 মাহৰ পাছত 3 যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উল্লেখ্য যে যুৱক কেইগৰাকী আছিল বিজেপি ITCLৰ সৈতে জড়িত কৰ্মী, বিজেপিৰ শীৰ্ষ নেতৃত্বৰ সৈতেও আছিল ঘনিষ্ঠ সম্পৰ্ক। এনেবোৰ ঘটনাৰ মাজতেই পুনৰ অভিযোগ উত্থাপন হৈছে বিজেপিৰ স্বেচ্ছাচাৰী নীতিৰ। মোদীৰ নামত নিৰ্মাণ কৰা চেলফি পইণ্টৰ বাবদ কৰা খৰচৰ হিচাপ দিয়াৰ যেন প্ৰতিফল হাতে হাতে পালে এগৰাকী উচ্চ পদস্থ ৰেলৱে বিভাগৰ বিষয়াই। কেন্দ্ৰীয় ৰেল বিভাগৰ মুখ্য জনসংযোগ বিষয়া ডক্টৰ শিৱৰাজ মানুষপৰে কোনো ধৰণৰ কাৰণ নেদেখুৱাকৈয়ে 29 ডিচেম্বৰত পদৰ পৰা বদলি কৰে চৰকাৰে। টাইমছ অৱ ইণ্ডিয়াত প্ৰকাশিত বাতৰি অনুসৰি সামাজিক কৰ্মী অজয় বসু নামৰ এগৰাকী ব্যক্তিয়ে প্ৰধানমন্ত্ৰী মোদীৰ 3D চেলফি পইণ্টৰ খৰচ সম্পৰ্কত RTIৰ যোগে অনুৰোধ কৰিছিল সংশ্লিষ্ট বিভাগক। তাৰে উত্তৰত ৰেলৱে ষ্টেচনত প্ৰধানমন্ত্ৰী মোদীৰ 3D চেলফি বুথৰ খৰচৰ মূল্য প্ৰকাশ কৰাৰ মাত্ৰ 1 মাহৰ পাছতে এইদৰে অপ্ৰত্যাশিত বদলিকৰণ হ'ল মানুষপৰেৰ। সামাজিক কৰ্মী বসুৱে দাখিল কৰা RTIত তেওঁ PM মোদীৰ 3D চেলফি বুথ নিৰ্মাণৰ খৰচৰ তথ্য বিচাৰিছিল 5টা ৰেলৱে জ'ন অৰ্থাৎ চেণ্ট্ৰেল ৰেলৱে, পশ্চিম ৰেলৱে, উত্তৰ ৰেলৱে, উত্তৰ পশ্চিম ৰেলৱে আৰু দক্ষিণ ৰেলৱেৰ পৰা। কিন্তু মাত্ৰ চেণ্ট্ৰেল ৰেলৱে বিভাগৰ পৰা উত্তৰ লাভ কৰাৰ বিপৰীতে অস্থায়ী আৰু স্থায়ী চেলফি বুথৰ খৰচৰ হিচাপৰ কোনোধৰণৰ সঁহাৰি লাভ নকৰিলে RTI কৰ্মীগৰাকীয়ে। RTIৰ অনুৰোধৰ উত্তৰত কি তথ্য দিছিল মুখ্য জনসংযোগ বিষয়াগৰাকীয়ে? কেইবাটাও সংমণ্ডল স্থাপন কৰা হৈছিল, অস্থায়ী বুথ 30টা আৰু স্থায়ী বুথ 20টা। কেটেগৰী চি ষ্টেচনত প্ৰতিটো স্থায়ী বুথৰ নামত খৰচ হৈছিল 6.25 লাখ টকা। কেটেগৰী এ ষ্টেচনত প্ৰতিটো অস্থায়ী চেলফি বুথৰ নামত খৰচ 1.25 লাখ টকা। বুথ নিৰ্মাণৰ বাবে খৰচৰ অনুমোদন জনাইছিল চেণ্ট্ৰেল ব্যুৰ' অৱ কমিউনিকেশ্যন বিভাগে। এইসমূহ তথ্য দিয়াৰ পাছতেই অপ্ৰত্যাশিত ধৰণেই কাৰণ নদৰ্শোৱাকৈ পদৰ পৰা বদলি কৰা হ'ল শিৱৰাজ মানুষপৰেক। উল্লেখ্য যে চেণ্ট্ৰেল ৰেলৱে বিভাগৰ এগৰাকী মুখ্য জনসংযোগ বিষয়াৰ কাৰ্যকাল সাধাৰণতে 2 বছৰীয়া, কিন্তু মাত্ৰ 7 মাহতেই পদচ্যুত কৰাৰ পাছতেই বিষয়টোৰ গভীৰতা বৃদ্ধি পাইছে ৰাজনৈতিক মহলত। অৱশ্যে এই তথ্য ডেপুটি জেনেৰেল মেনেজাৰ অভয় মিশ্ৰহে দিয়া বুলি টাইমছ অৱ ইণ্ডিয়াৰ আগত প্ৰকাশ কৰিছে। কোনো নিৰ্দিষ্ট কাৰণ নোহোৱাকৈ, পদচ্যুতৰ কাৰণ নজনোৱাকৈ এইদৰে কিয় শিৱৰাজ মানুষপুৰেক হঠাৎ পদচ্যুত কৰা হ'ল, সুনিৰ্দিষ্ট কাৰ্যকাল শেষ নহওঁতেই ইয়াকে লৈ বহুতে সন্দেহ প্ৰকাশ কৰিছে। ডিচেম্বৰ মাহত কেন্দ্ৰীয় ৰেলৱে মন্ত্ৰী অশ্বিনী বৈষ্ণৱে যিগৰাকী মানুষপুৰেক অতি বিশিষ্ট ৰেল সেৱা পুৰস্কাৰ 2023 সন্মান প্ৰদান কৰিছিল, তাৰ 2 দিনতেই এনেধৰণে সেইগৰাকী বিষয়াক পদচ্যুত কৰা কাৰ্যত দৃষ্টি কাঢ়িছে সকলোৰে। সঁচাকৈ মোদীৰ চেলফি পইণ্টৰ নামত হোৱা খৰচৰ হিচাপ দিয়াৰ বাবেই তেনে শাস্তি লাভ কৰিলে নেকি বিষয়াগৰাকীয়ে? সেয়ে এতিয়া ৰহস্যৰ বিষয় হৈ পৰিছে।